হেল্ল' ভ্ৰমান স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি পুনৰ এটা নতুন ব্লাউক লৈ মই যোনে আপোনালোকৰ মাজলৈ আহিছোঁ আৰু আজি এয়া চাদৰ মেখেলা এনেকুৱাকৈ পিন্ধি আহিছোঁ মানে যদি কুৰ্তা পিন্ধি আহোঁ এনেকৈ এই বাওঁখীত দিয়ে যে অকণমান দিগদাৰ হৈ যায় সেইটো কাৰণে এনেকৈ চাদৰ মেখেলা এযোৰকৈ আজি পিন্ধি আহিছোঁ বোলো তেতিয়া অসুবিধা ইমান নহয় আৰু বাঁহখিনিটো উলিয়াই দিওঁতে আৰু এইটো হাতটো আজি বিষ হৈ আছে এইফালেহে ল'ম কাৰণ এইটো হাতত একেলগে দুটা আনিছিলে চাই থাকিব বুলি আশা কৰিলোঁ তেতিয়াহ'লে ব'লক ভিডিঅ'টোলৈ আহোঁ হি আৰু পাই পেলাই বেজি ল'লোঁ দুইটা হাতত দুটা ডিচেবলি যে ক'লোঁ এটা বেজি আচলতে দুই প্লেটিয়ে নেকি তাৰপৰা আহি পেলাই এয়া এতিয়া মোৰ যিখন দোকান দোকান আৰু পুৰণি ভিউাৰ্ছসকলে জানেই যে মই কিহৰ বেজী লৈ আছোঁ আৰু যিসকল নতুনকৈ আহিছে নতুনকৈ যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক কওঁ যে মই ঘৰতে পোহা এটা আমাৰ কুকুৰ আছিলে সেই কুকুৰটোৱে মোৰ ভৰিটোত দাঁত এটা মানে লগাই দিলে যিহেতু কুকুৰে কামোৰা বেজী ল'ব যে লাগে লৈ আছোঁ আৰু এটা আছে একেবাৰে লাষ্টৰ বেজিটো ছোৱেটাৰ আৰু আপোনালোকক এতিয়া বস্তু এটা দেখাম দেই এইকেইটা কি বাৰু গম পাইছেনে এইকেইটা হ'ল পানী টেঙা আৰু পানী টেঙা খাই কোনে কোনে ভাল পায় মই কিন্তু খুব ভাল পাওঁ ওচৰৰ খুৰীয়েগৰাকীয়ে মানে এনেকৈ বিক্ৰী কৰি পেলাই বিক্ৰী কৰি বিক্ৰী কৰে আৰু তেওঁ মানে এনেকুৱা পানী টেঙা হওক খাৰলি হওক তাৰে পাঁচটা ৰাখিলোঁ এটাত দহ টকাকৈ মই দুইজনী চাহ মায়ে খায় সেয়া গিলাচত আৰু মই খাওঁ মোৰ এইটো কাপত এতিয়া মই চাহকাপ যে বনাই দিলোঁ কেনেকুৱা লাগিছে কওক খাই পেলাইছিলোঁ মই চাহকাপ মই বনাই দিছোঁ নহয় আপোনাক কেনেকুৱা লাগিছে খাই সেইটো কওক মজা আৰু আমাৰ সেইকেইটা কিজানি সেইকেইটা মানে না ভিডিঅ' কৰিব পাৰোঁ না কিবা কৰিব পাৰোঁ সেইকেইটা মানে এতিয়া নতুনকৈ জন্ম হৈছে মুৰ্গী পোৱালি এনি টাইম কালি যে মোক ভিডিঅ'টো কৰিবলৈ শান্তি দিয়া নাই আপোনাক যে বি ৰ' তাতকেইটা ভঙালো সেই তেতিয়াৰ পৰা আপুনি নাই লোৱা আকৌ এতিয়া মোৰ যে কমেণ্টলৈ মাজে মাজে হাঁহি উঠি থাকে বুলি ভাল মতানে মাইকী নাজানো আৰু একেবাৰে চাগে তেওঁ আচৰিত হৈ গ'লগৈ বুলিব বোৰ ইমানজনী বুলিব নহয় আপোনাৰ দাঁত ভাঙিলে নাৰী কলেজত দাঁত ভাঙিছিলে বুলি কৈছিলোঁ বুলিব দাঁতকেইটা ভাঙিলে কেনেকুৱা বোৱাৰীয়েক বুলিব ঘৰতে ৰাখিছে ভিডিঅ' কৰি আছে তাৰপৰা এতিয়া চাহকাপ খাই লওঁ আমি অকমান হাঁহিলো আৰু দুইজনী বহি লৈ পেলাই ভৰিত একদম ধুনীয়াকে ক্ৰীম চিম লগাই থাকে মোৰ মানে ক্ৰীম লগোৱা কোনো ধান্দা নাই মানে মোৰ মানে কি হৈছে চব আছে ভৰি হাতত সানিবলৈ এলাহ মায়ে মানে এতিয়া গালি পাৰি আছে আৰু কিবা মিটিং আছিলে হেনো মিটিঙত গৈছিলে আৰু এতিয়া আমি চাহ একাপ আনিছো মায়ে মই এনেকে বহি থাকোতে আৰু এইফালে সেই গল তে হল ভিডিঅ' এটা শ্বুট কৰি আছিলো আৰু হল ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ অলৰেডি দিলো প্ৰথমৰ যিটো হল ভিডিঅ' আছিলে সেইটো আছিলে মিছৰ হল ভিডিঅ' গতিকে সেইটো হল ভিডিঅ'টো দিয়াৰ পিছত যিসকল পুৰণি ভিউৱাৰ্ছ তেওঁলোকেতো জানেই যে মই মোৰ চেনেলত ব্লগো দিওঁ কিন্তু মই ৰেগুলাৰ হ'ব পৰা নাই ৰেগুলাৰ হ'বলৈ মই চেষ্টা কৰি আছো খালি পৰাহে নাই গতিকে নতুন বহুতো ভিউৰচ আহিছে তেওঁলোকক কওঁ যে আপোনালোকে ইয়াত মোৰ ব্লগো চাবলৈ পাব হল ভিডিঅ' চাবলৈ পাব অকল যে হল ভিডিঅ' পাব আপোনালোকে চাই থাকিব আৰু এতিয়া বিয়া বাৰু আহি আছে যেতিয়া দেখাবলৈ চেষ্টা কৰিম আপোনালোকক যাতে ভাল ভাল কিছুমান কাপোৰ দেখাব পাৰোঁ তাৰ মাজত কিছুমান বেয়াও ওলাব পাৰে বা মই দেখুৱাওঁ যে প্ৰতিযোৰ কাপোৰ ভাল আহিব তেনেকুৱা নহয় ন কিন্তু চেষ্টা কৰিম যাতে কাপোৰযোৰ পিন্ধি ভাল পায় ফাৰ্ষ্ট টাইম যেতিয়া চেনেল আৰম্ভ কৰিছিলোঁ যেতিয়া চেনেলটো আৰম্ভ কৰিছিলোঁ তেতিয়াই মানে মই ব্লগেই কৰিছিলোঁ আৰু ব্লগ কৰিম বুলিয়ে চেনেলটো আচলতে খুলিছিলোঁ বহুত দিনেই হ'ল চেনেল খোলা কিন্তু ৰেগুলাৰ মই কৈছোঁ যে আপোনালোকক মই ৰেগুলাৰ হ'ব পৰা নাই কাৰণে আচলতে মই চেনেলটোত ভালদৰে গ্ৰ' কৰিব পৰা নাই আৰু ব্লগ কৰিম বুলি ভাবি ব্লগ কৰিছিলোঁ এটামান কৰিছিলোঁ নেকি কিন্তু এদিন বিশ্ব মেখেলা চাদৰ দিলোঁ সেইটোত মই ভাল আপোনালোকৰ পৰা সঁহাৰি পালোঁ তাৰপিছৰ পৰা আৰু এনেদৰে হ'ল ভিডিঅ' দিওঁ মাজে মাজেহে ব্লগ দিওঁ মিছৰ যিবিলাক চাদৰ মেখেলা দেখাইছিলোঁ সেইবিলাক এতিয়া গোটেইখিনি ধুনীয়াকৈ ভালদৰে জাপিছোঁ পতাপত জাপিবলৈ লৈছোঁ কাৰণ যিহেতু সেইখিনি মই পিছদিনাখনেই আকৌ তেওঁলোকক ৰিটাৰ্ণ কৰিব লাগিব তেওঁলোকে সুধি আছে যে ৰিটাৰ্ণ কেতিয়া কৰিব গতিকে মই দেখুওৱা চাদৰ মেখেলাবিলাক আগতে মানে ৰাখিবলগীয়া হৈছিলে আৰু আগতে কিনি পেলাই ৰাখিবলগীয়া হৈছিলে কিন্তু এতিয়া ৰাখিবলগীয়া নহয় আকৌ মিছক ঘূৰাই দিবলগীয়া হয় সেইটো কাৰণে ভাল হৈছে আৰু মই পিছদিনাখনেই এইখিনি গোটেইখিনি ৰিটাৰ্ণ কৰিলোঁ সেইটো কাৰণে আজিকালি ভাল হৈছে এটা ভিডিঅ' কৰি হৈ গ'ল তাৰপিছত আকৌ এটা কৰোঁ বুলি ভাবিছোঁ সেইটো কাৰণে সেইটো কৰি থাকোঁতে বহুত দেৰি হৈ গ'লগৈ পোহৰটো কম বুলি ভাবি এইটো ৰুমত কৰোঁনে বেলেগ এটা ৰুমত কৰোঁ সেইটোকে মানে পোহৰটোকে ইফাল সিফাল কৰি পেলাই চাই আছোঁ ক'ত কৰোঁ আচলতে ভিডিঅ'টো শ্বুট আৰু একেদিনাখনে কৰিলে ভাল মাজত যদি গেপচ লওঁ কৰিবলৈ একদমেই মন নাযায় এলাহ লাগি যায় আৰু যে পিছত যে নকৰিমহে তেনেকুৱা ভাবে মানে মই বোলো ভিডিঅ'টো কৰি লওঁ দেৰি হৈছে বোলো পতাপট কৰোঁ তাৰপাছতে গণ্ডগোলটো লাগি গ'ল দেখিছেনে পাপাও নাইনি মোকাবেলে পাপা জিমলে তাক মানে জিমলে যাবলে লাগে মানে তার গা তো ইমানটা ঠিক নহয় বোলে তোমাৰ গাটো ভাল হইল তাৰপৰা যাবা কান্দিছে কাৰণ মই ভিডিঅ' বনাবলৈ এটা দিনেই লওঁ আৰু সেইটো দিনতে একদম এই ইউটিউব শ্বপ কমপ্লিট কৰি পেলাম বিশেষকৈ হল ভিডিঅ' এনেই ব্লগবিলাক বাৰু যেতিয়াই তেতিয়া শ্বুট কৰিব পাৰি কিন্তু হল ভিডিঅ' হল ভিডিঅ'বিলাক অকণমান বা কাপোৰ কানি যিহেতু আমি দেখুৱাবলগীয়া হয় কাৰণ সৈতে তেনেকৈ দিবলগীয়া হয় সেইটো কাৰণে অকণমান কিবাকিবি থাকে আৰু ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব আৰু শেষত ক'বলৈ নাপাহৰিব আপোনালোকক কেনেকুৱা লাগিলে আজি ব্লগটো বেলেগ ধৰণে কৰিছোঁ আনকালে বেলেগ ধৰণে দিওঁ তাৰপৰা এইটো হ'ল আগৰ এটা ক্লিপ এইটো মানে সেইদিনাখনৰ নহয় আৰু এইকেইটা হ'ল তমে খেলা পুতলা আমাৰ তমেও খেলে পুতলা আৰু এইটো হ'ল আমাৰ বেটাৰ ফাইনেলি কেক মানে তাৰ ঊনৈছ ডিচেম্বৰত তাৰ বাৰ্থডে' আছিলে আৰু বাৰ্থডে আগতে তাক লাগে মানে গাড়ী কেক আজিকালি আকৌ তাক লাগে হেনো এৰোপ্লেনৰ কেক গোটেই আৰু ল'ৰাবিলাকৰ বিশেষকৈ চইচবোৰেই এইবিলাক নহয়নে গতিকে এৰোপ্লেনৰ কেক লাগে কিমান যে দেউতাকক ডিমাণ্ড কৰি আছে যে মোক এৰোপ্লেনৰ কেকহে দিবা আৰু এইফালে পায়স বনাইছোঁ যিহেতু ল'ৰাৰ বাৰ্থডে' বুলি পায়স অকণমানতো বনাবই লাগিব আৰু আর ভিডিও দিব লাগিছিল কেতিয়াবা মোৰ দিয়া বাৰু এডিটিং কৰা অকমান দেরি হৈ গল গৈ তথাপিটো আপোনালকে সাকছন প্ৰতি বছৰে বেটাৰ জন্মদিন বুলি ক'বলৈ গ'লে আগতে তিনি বছৰ যেতিয়া জন্ম হৈছিলে জন্ম হোৱাৰ পৰা তাৰ তিনিটা বছৰ সত্যনাৰায়ণ পূজা পতা হ'ল তাৰপাছত সত্যনাৰায়ণ পূজা নহয় বাৰু তিনিবছৰহে পাতিলোঁ তাৰ পৰা নাম গোৱা পাতোঁ এইবছৰ পিছে নাম গোৱা পতাও নহ'লে ঘৰৰ যিভাগ আমাৰ গোঁসাইঘৰ আছে তাতে শৰাই এভাগ দিলোঁ আৰু এনেকৈ ল'ৰা ছোৱালী কেইটামান মাতি পেলাই চেলিব্ৰেট কৰা হ'ল কিন্তু বেটাৰ আপত্তি প্ৰতিবছৰে বহুত মানুহ দেখি থাকে যে তাৰ মনটো অকণমান চাগে এইবাৰ গৈছিলেই এইবাৰ মানে এনেকৈয়ে ৰাখি থলোঁ মোৰ গাটোও ইমান ঠিক হৈ থকা নাই গাটো ইমান ভাল নহয় গতিকে এনেকেই এইবাৰ বাৰ্থডে'টো তাৰ চেলিব্ৰেট কৰা হ'ল আৰু ভিডিঅ'টো এডিটিং কৰি থাকোঁতে এটা কথা মই মনতে মানে ভিডিঅ'টো চাই চাইহে মনত আহি আছে দেই কিমান যে সময়বোৰ পতাপত যায় সিদিনাখন জন্ম হৈছিলে চাওঁতে চাওঁতে ইমান ডাঙৰ হৈ গ'লগৈ আচলতে সময় কোনেও ধৰি ৰাখিব নোৱাৰে সেইকাৰণে মই যিমান পাৰোঁ বেটাৰ ভাগৰ ভিডিঅ'ছবিলাক বা পিকবিলাক ফেচবুকতেই হওক বা ইউটিউবতেই হওক এনেকৈ ৰাখিবলৈ চেষ্টা কৰোঁ আমাৰ দিনবিলাকত এখন ফটোৰহে মানে আছিলে আৰু ফটোৰ এখনহে আমি মাৰিব পাৰোঁ তাতকৈতো একো নাই ন এতিয়া সিহঁতৰ দিনবিলাক ভাল হৈছে আৰু এয়া মৰ্ণিং টাইম মৰ্ণিং টাইমত যিহেতু মাহেকৰ মূৰত যে তিনিদিন ছুটী পাওঁ সেই তিনিদিন ছুটী পাইছোঁ বহি আছোঁ গা পা ধুই আহি আপোনালোকক আকৌ লগ পাই আছোঁহি আৰু আপোনালোকক এতিয়া মই যিটো সমস্যা দেখাম আপোনালোকো মানে আচুৰি থৈ যাব সাংঘাতিক ধৰণে মোৰ হেয়াৰফল হৈছে ইয়াৰ দেখিছেনে একদম মই টকলি হৈ গৈছোঁগৈ মানে মই চাই চাই আচৰি থৈছোঁ আচলতে মোৰ অলপ থাইৰয়ডৰো প্ৰব্লেম আছে থাইৰয়ডটো অকণমান ইফাল সিফাল হ'লেও হেয়াৰফল হয় কি কাৰণে হৈছে নাজানো আৰু কিন্তু বস্তু এটা সানি আছোঁ মই অলপ ভাল পাইছোঁ বাৰু ঘৰুৱালিভাৱে সেইটো কেতিয়াবা শ্বেয়াৰ কৰিম আৰু ইয়াৰ মায়ে দিলে একাপ চাহ দিওঁতেই খাই লৈছোঁ কাৰণ মই নিজে লৈ খাব নোৱাৰোঁ